Namaskar, Punpurna Deep Dive Blog YouTube channel. Apnalo hokol ke swagatam janaiso. Aji video to akko arambho koriso rati pa pa atta bajar pa kam lagi lagi etia 12 ta baji par hoi gol. Kintu video to moi nobonabili habisilo. Kintu apnalokor comment bur moi salu ghopokke video banai thaka mane ki kam kori thaka obosthan moi apnalokor ghopokke jitu niki mur ghor khon dekhaisilo. Hosake iman view iman haja haja manuhe sal gotike iman dhoriyena comment. He morome mok ভিডিও বনাবলৈ আকৌ জগাই তুলিলে গতিকে ভাবিলোঁ আজিও কি কাম কৰিছোঁ অকণমান আপোনালোকক দেখাম বুলি আজি মানে খুটাৰ কাৰণে মানে ৰদ কাটিছোঁ ৰদ আৰু কয়েল চয়েল কটা হৈ গ'ল ৰদ কাটি আছোঁ মই আপোনালোকক তাকে অকণমান দেখাম আৰু বহুতখিনি কটা হৈ গ'ল আৰু এতিয়া কয়েল ঘূৰাই হৈ গ'ল আমাৰ গোটেইবোৰ দেখাইছোঁ এই ডোখৰতে আমাৰ ঘৰটো হ'ব ধুনীয়াকৈ আৰু এইফালে আপোনালোকে দেখিছে এইখিনি গোটেইখিনি কয়েল কাটিলোঁ এইবোৰ চুটি চুটি হৈ আছে বহুতখিনি কয়েল আছিলে ইয়াত এইখিনি কাটি কেনে এইবোৰ আজি কাটিলোঁ গোটেইখিনি কাটিলোঁ কাটি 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 এইখিনি পোনাই গৈছোঁ চাওক এইখিনি মানে খুটাৰ বাবে আৰু এইখিনি মই দেখাম আপোনালোকক এতিয়া অকণমান কাম লাগিম আৰু অকণমান পোনাবলগীয়া আছে পোনাই কেনে ধুনীয়াকৈ কয়েল ভৰাই ভৰাই ধুনীয়াকৈ মানে বান্ধি যাম এনেকৈ আঙুচ লগাই লগাই বান্ধিব লাগিব গতিকে মই দেখাম আপোনালোকক আজি আৰু এইখিনি আমাৰ কয়েল যিখিনি আছিলে এইখিনি আমাৰ কয়েল ধুনীয়াকৈ ঘূৰাই ধুনীয়াকৈ চাৰিচুকীয়া হৈ গ'ল এইখিনি অকণমান ডাঙৰ আৰু এইখিনি অকণমান ইয়াতকৈ ডাঙৰ মানে এইখিনি অকণমান সৰু এইখিনি ইয়াতকৈ ডাঙৰ কে এন চি আছে মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম বাৰু আৰু এতিয়া এইখিনি কাম কৰি লওঁ আৰু এতিয়া ধুনীয়াকৈ চাহ আহি গ'ল এইফালে লাল চাহ একাপ আৰু এনে কাম কৰি কৰি যদি এনেকৈ লাল চাহ একাপ পাওঁ কি লাগে আৰু গতিকে লাল চাহ একাপ ধুনীয়াকৈ খাই দিওঁ পূৰা বিন্দাচ বঢ়িয়া এতিয়া কাম কৰিও ভাল লাগিব আৰু চাহ তাহ খাই ধুনীয়াকৈ উঠিলোঁ আৰু খাই কেনে এতিয়া যিখিনি কয়েল আছিলে কয়েলখিনিতে আমি ধুনীয়াকৈ এইফালে ৰিং বান্ধিম আৰু ৰিং বান্ধিবলৈ কি কি কৰি ল'ব লাগে আমি দেখাম আপোনালোকক মই সিমান অবিশেষ কাম নাজানো তথাপিও অলপ শিকি শিকি কৰি আছোঁ এইফালে মামাহঁতক আৰু কাৰোবাক জনা মানুহক সুধি সুধি কৰি আছোঁ গতিকে শিকিলে মানে কাৰোবাক নজনাটো সুধি কৰাত একো ডাঙৰ কথা নাই গতিকে সুধি সুধি কৰি আছোঁ হয়তো ভুলো হ'ব পাৰে চেষ্টা কৰিম আৰু শুদ্ধ কৰিবলৈ মানে ভালকৈ কৰিবলৈ আৰু এনেকৈ খুব কাম কৰি আছোঁ কৰি কৰি চাওক হাত কেনেকুৱা হৈ গৈছে আৰু খুব ভাগৰুৱা ৰাতিপুৱা এবাৰে ভাত খাইছোঁ এতিয়ালৈকে খোৱাই নাই বনাই আছে হ'বগৈ আৰু তাৰপিছত ভাত খাম আৰু মোৰ লগত আমাৰ বাবু আহি গ'ল এ বাবু ঐ বাবু সুমন দে বাবু দে ভালকৈ দে এইবাৰ এইবাৰ দে দে ভালকৈ দে দে এইফালে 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 দে এ আমাৰ বাবুৱে চুমা দিছে ন মই দিম দে মই চুমা দিয়াতকৈ কামুৰি দিওঁ ভাল লাগে ন বাবু কাম কৰিবি কাম কৰিবি হে কৰিবি অ' লাট আমাৰ কাম কৰে কৰিবি আৰু এনেকৈ কাম কৰি আছোঁ আমাৰ এয়া শেষ হৈছে এইডাল গাঁঠি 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 চাওক
বহুতখিনি হলগে আৰু এতিয়া আৰু এটা গাঁথিম এইটো গাঁথিম এইটো আছে এইটো গাঁথিখিনি এইখিনি অকণমান থৈ দিম মানে এইখিনি এইখিনি হৈ গ'ল তাৰপিছত সেইখিনি মানে যেতিয়া নেকি পষ্টটো ঘাৰিম মানে খুঁটাটো ঘাৰিম খুঁটা ঘৰা পূৰা হেৰি হোৱাৰ পিছত যেতিয়া উঠু উঠু হ'ব ঘৰটো তেতিয়া এইখিনি মানে লগামগৈ আৰু এতিয়া ইমানতে সামৰিম আৰু এটা আছে সেইটো বান্ধি লওঁ এই এই বাবু এই অ' আমাৰ লগতে কাম কৰিছে লাদে কাম কৰিছে ৰঙা পৰি গ'লগৈ অ গালখন ৰঙা পৰি গ'লগৈ হ'ব সুমিতা দে উমা কৈ দে কৈ দে কৈ দে কামুই দে কামুই দে সুমিতা দি দে কামুই দে উমা কৈ দে উমা কৈ দে কৈ দে অ কামুই দিছ তাই হাঁহিছে আজিয়ে কি নহওক আকৌ কাম অলপ আৰু এতিয়া হাত চাত পুৰা ধুনীয়াকৈ ধুই কেনে এতিয়া ভাত খাবলৈ বুলি বহি গ'লোঁ আৰু ভাতত আজি খানা কি কি আছে মই আপোনালোকক দেখাইছোঁ আৰু এইফালে আছে ভাত এইফালে আছে ঢেঁকীয়া আৰু আলু ভাজি আৰু এইফালে আছে গাহৰি মাংস ফ্ৰাই আৰু এতিয়া ধুনীয়াকৈ খাই দিওঁ ভাতটো পুৰা ভোক লাগি আছে গতিকে খাই লওঁ মানে আৰু এটা কথা দালি চালি নাই জোল চোল নাই আজি এনেকৈ খাব লাগিব পুৰা জোল চোল নাই কিয়াকৈ আৰু এতিয়া খাই দিছোঁ ধুনীয়াকৈ গাহৰি মাংস ঢেঁকীয়া আৰু আলু ভাজি খাই দিওঁ এতিয়া মজাকে পুৰা টেষ্টি হৈছে দেই আৰু ভাত চাত খাই উঠিলোঁ ধুনীয়াকে আৰু খাই বৈ এতিয়া কাম আৰু অকণমান কৰিব লাগিব এতিয়া 4টা বাজি গ'ল আৰু অকণমান হ'লেতো আৰু বেলিয়ে পৰিব আৰু মানে সন্ধিয়াই ৰাতি হ'ব আৰু লাহে লাহে ছাগলী এজনী আনিছিলোঁ আপোনালোকে গম পায় ছাগলীজনী আনি লওঁ আনি কিনে বান্ধি লওঁ তাৰপিছত যিমানখিনি পাৰোঁ অকণমান কাম লাগিম তাৰপৰা কাম সামৰিব লাগিব সেইফালে দেখিছেনে আপোনালোকে সেইজনী ছাগলীজনী বগা ছাগলীজনী আৰু এইটো আমাৰ ভঁৰালটো আৰু ইয়াত ভাবিছোঁ মই কুকুৰা গঁৰাল বনাম এইটো দেখিছেনে আপোনালোকে এইটো কুকুৰা গঁৰাল এইফালে বেগ উঠি আছোঁ আৰু এইফালে এখন আধা গাঁঠিবলৈ আছে এইফালে তাৰপিছত হৈ যাব কুকুৰা গঁৰাল আৰু ইয়াত কুকুৰা থ'ম তাৰ ছাগলী গঁৰাল এক্সট্ৰাকৈ এটা বনাব লাগিব ধুনীয়াকে বন্ধা হৈ গ'ল ছাগলীজনী আৰু মানে এইফালে আপোনালোকে ভাবিছে ইয়াতো বান্ধিছে আকৌ ওপৰলৈ বান্ধি দিছে এইটো ভাবিব পাৰে আপোনালোকে কিন্তু এইটো নহয় এইফাল মানে দীঘল হৈ গ'ল এইফালে যে থৈ দিয়ে এইটো হ'লে মানে পাক খাই কিবা কিবি হৈ যাবলৈ আছে গতিকে সেইকাৰণে এইফালে ওপৰত এনেই বান্ধি দিছোঁ আৰু ইমান টাইট নহৈছে নেকি আৰু এতিয়া আৰু অকণমান কাম লাগি দিওঁ এইফালে গোটেই বস্তুখিনি জাহে তাহে পৰি আছে মই দেখাই দিছোঁ আপোনালোকে আৰু গোটেই দিনটো কাম লাগি লাগি কাম এতিয়া সামৰিলোঁ এতিয়া ৰাতি মানে সন্ধিয়া হৈ গ'ল পূৰা আৰু এতিয়া মই ছাগলীজনীৰ কাৰণে পাত লৈ আহিলোঁ বিশেষকৈ এইফালে এইটো ঔটেঙা পাত এইটো দেখাই দিছোঁ আপোনালোক চাওক এয়া ঔটেঙা পাত আৰু এতিয়া এইখিনি ছাগলীজনীক দি দিওঁ ছাগলীজনী সৰু ছাগলী বেছি খাব নোৱাৰে ছাগলীজনী এইখিনি দি দিওঁ যদি বেছি হয় থৈ দিম আকৌ কাইলৈ কাৰণে গতিকে এইখিনি দি দিওঁ এতিয়া আৰু এইফালে আমাৰ ছাগলীজনীৰ লগতে গৈ আছোঁ এয়া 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 এইজনী অ' পাত আছেচোন এইখিনি এইখিনি ঠেকীয়া টেঙা পাত নে কি পাত হয় হয় আৰু এইখিনি খাবি না দে সেইখিনিকে খা দেই
এফালে পাত আৰু এফালে পাত এখিনি মা দিলে নেকি পাতখিনি আৰু এখিনি পাত ভাবিছোঁ এতিয়া মানে এখিনি পাত থৈ দিওঁ আকৌ বেলেগ কালিলৈ ৰাতিপুৱা দি দিম এইখিনি আৰু এইখিনি এটা ধুনীয়াকৈ খাইছে চাওক উই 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 মনু নামটো মনু দি চুমু ছাগলীজনীৰ নাম হাই মনু খা দেই আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ইমানতে সামৰি দিওঁ আকৌ অন্য এটা ভিডিঅ' আপোনালোকক লগ পাম যিসকলে এতিয়াও দীপদা ব্লগ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব আৰু মই এদিন জবলা হৈ আছোঁ বিশেষকৈ ঘৰৰ কামত ব্যস্ততা আপোনালোকে গম পাইছে আৰু এই চুলিখিনি কাটিবলৈ হ'ল পূৰা জবলা হৈ আছোঁ দেই আপোনালোকে বেলেগ নাভাবিব ইমান লেতেৰা নহয় কিন্তু দেই কাম নকৰাৰ কাৰণে কিছুমান অলপ আৰু ঘৰত কাম লাগিলে যোনে হ'লেও কাপোৰ ব্যস্ত অকণমান বেলেগ হয় আপোনালোকে গম পায় আৰু আজিলৈ বাই বাই অন্য এটা ভিডিঅ' লগ পাম।